ডেল্টাটোৰ ভিতৰতে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত মাজুলি কমলাবাৰী আৰু অসমক দুটা মূল পাৰঘাট বৰ্তমান বন্ধ হৈ পৰিছে, সাময়িকভাৱে স্থগিত ৰখা হৈছে সকলো ফেৰী সেৱা। মই বৰ্তমান কমলাবাৰী পাৰঘাটত উপস্থিত আছোঁ আৰু পাৰঘাটৰ পৰিৱেশ দেখুৱাইছোঁ। যিহেতু যাত্ৰী উঠা নমা কৰা যিসমূহ ৰেম্প আছিল, সেই ৰেম্পসমূহ বৰ্তমান পানীত বুৰ গৈছে আৰু পানীত বুৰ যোৱাৰ ফলতে বৰ্তমান সময়ত সাময়িকভাৱে আচলতে কমলাবাৰী আৰু নিমাতীৰ মাজৰ যি ফেৰী সেৱা, এই ফেৰী সেৱা স্থগিত ৰাখিছে বুলি ইতিমধ্যে জিলা প্ৰশাসনে জানিবলৈ দিছে। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰী আছে, মই জানিবলৈ চেষ্টা কৰিম নিশাটোৰ ভিতৰতে আচলতে হঠাৎ বৃদ্ধি পালে পানী। হয়, নিশাটোৰ ভিতৰতে হঠাৎ বৃদ্ধি পোৱা হেৰিয়াত আমাৰ এপ'ষ্টবিলাকৰ মুখৰ আগত চব পানী হৈ গ'ল। মানুহ যাতায়াত কৰাৰ অলপ অসুবিধাৰ কাৰণে বৰ্তমান আমাৰ এতিয়া ফেৰী সেৱা বন্ধ কৰি ৰাখিছে। আৰু আমাৰ ওপৰ মহলত আলোচনা বিলোচনা হৈ আছে, যদি মানে নিয়ম নীতি মাজে চলাবলৈ যদি কয় তেতিয়া অলপ দেৰিকৈ হ'লেও নাও এখন দুখন চলা ব্যৱস্থা কৰিব বুলি কোৱা শুনি পিছবেলালৈ মানে চলাব পৰা ব্যৱস্থা এটা কৰিম বুলি মানে আমাক উপমহলৰ পৰা মানে জানিবলৈ পানীটো বৃদ্ধি পাই আছে, কিন্তু অলপ অলপকৈ পানী বৃদ্ধি পাই আছে। যদি অসুবিধা হয় তেতিয়া নচলিবলৈও আছে, কিন্তু একেবাৰে নচলে বুলি পেলাই আমাক মানে আশ্বাস দিয়া নাই। মানে কমলাবাৰী আৰু অফলামুখ দুইটা পাৰঘাটে কমলাবাৰীটোহে আমাৰ হেৰি কৰি আছে। অফলাটো কি হয় আমি ইমান বিশেষকৈ অফলাঘাটটোৰ বিষয়ে নাজানো, তেওঁ বন্ধ হৈ আছে বুলি কৈছে। কিন্তু কমলাবাৰীৰ কথাটোহে মই কৈ আছোঁ, আমাৰ কমলাবাৰীত আমাৰ ওপৰৰ পৰা আমাক কোৱা মতে পিছত আমি বিবেচনা কৰি চাই যদি প্ৰশাসনেও অনুমতি দিয়ে তেতিয়া দুখন এখন নাও চলোৱাৰ ব্যৱস্থা কৰিম বুলি মানে হেৰি কৰিছে। নিশ্চিতভাৱে আচলতে জিলা প্ৰশাসনৰ পৰা যি জানিবলৈ দিছে যে বৰ্তমান সময়ত যি দুইটা পাৰঘাটৰ কমলাবাৰী আৰু অফলামুখ পাৰঘাটৰ নিমাতী সংযোগী যিসমূহ ফেৰী সেৱা, এই ফেৰী সেৱা স্থগিত ৰখা হৈছে সাময়িকভাৱে। পিছবেলালৈ হয়তো এই ফেৰী সেৱা চলিব পাৰে, কিন্তু বৰ্তমান সময়ত যিহেতু ৰেম্পসমূহ বন্ধ হৈ পৰিছে গতিকে যাত্ৰীসকল এই স্থানতে আচলতে ৰৈ থাকিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে। মই যাত্ৰী আছে কেইবাগৰাকী মই জানিবলৈ চেষ্টা কৰিম। বাইদেউ, মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু পুৱাৰ পৰাই আপোনালোক ৰৈ আছে ফেৰীৰ কাৰণে। ক'ৰ পৰা আহিছিলে, কেতিয়া বজাত? গৰমৰ পৰা আহিছিলোঁ, যোৰহাট যাবলগীয়া আছিলে, আজি বিয়া এখন আছিলে, এয়া এতিয়া যাব নোৱাৰা সন্মুখীন হ'লোঁ। আচলতে যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়, পানী নদীত পানী বৃদ্ধি পালে ফেৰী সেৱা স্থগিত আমাৰ বহুত অসুবিধাই হয়। নিশ্চিতভাৱে আচলতে মাজুলীৰ যি দুটা মূল পাৰঘাট, এই পাৰঘাট বৰ্তমান সময়ত এনেদৰেই সাময়িকভাৱে স্থগিত ৰখা হৈছে আৰু বৰ্তমান কমলাবাৰী পাৰঘাটত আচলতে যাত্ৰীসকলে ভিৰ কৰিছেহি, কাৰণ যি জলস্তৰ নিশাটোৰ ভিতৰতে বৃদ্ধি পালে আৰু বৃদ্ধি পোৱাৰ পাছত বৰ্তমান এই ফেৰী সেৱা স্থগিত ৰখা হৈছে।